নেৰানেপেৰা বৰষুণত কোমল হৈ পৰিছে গুৱাহাটীৰ পাহাৰ। ভয়ংকৰ বিপদৰ আগজাননী পাই গভীৰ নিদ্ৰাত প্ৰশাসন। গুৱাহাটীৰ ঠায়ে ঠায়ে খহিয়ে আছে পাহাৰৰ ৰঙামাটি। ধাৰাসাৰ বৰষুণে ভয়ানক বিপদৰ আগজাননী দিছে ৰাজধানী গুৱাহাটী মহানগৰী। ধাৰাবাহিক বৰষুণৰ ফলত খহিছে গুৱাহাটীৰ সেউজীয়া পাহাৰ। গুৱাহাটীৰ ভিন্ন প্ৰান্তৰ পৰা আহিছে ভূমিস্খলনৰ খবৰ। যোৱা 4-5টা দিন ধৰি গুৱাহাটীত বৰষুণ অব্যাহত আছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰই যিটো তথ্য জনাইছে যে অহা আৰু 5-7টা দিন পৰ্যন্ত গুৱাহাটীত ধাৰাসাৰ বৰষুণ অব্যাহত থাকিব। তেনে সময়তে গুৱাহাটীৰ ইটো প্ৰান্তৰ পৰা সিটো প্ৰান্তলৈকে যিটো খবৰ আমি মালিগাঁৱত আমি যোৱাকালি খবৰ লাভ কৰিছিলোঁ আৰু দুটা দিন পূৰ্বে গুৱাহাটীৰ চানমাৰী, খাৰখুলি আদি বিভিন্ন প্ৰান্তৰ আমি খবৰ দৰ্শকসকলক জনাইছিলোঁ কিদৰে গুৱাহাটীৰ পাহাৰত বৰ্তমান এক প্ৰকাৰ বিপদ ঘণ্টা বাজিছে। প্ৰথমে চাওক এই বিপদজনক দৃশ্য, চাওক কিদৰে শূন্যতে ওলমি আছে বাসগৃহ। যেন ভয়ানক বিপৰ্যয়ৰ প্ৰাক্ষণত গুৱাহাটী চুলিৰ আগত প্ৰান্তলৈ বৰষুণ যাক কমাৰ যেন প্ৰাৰ্থনা পাহাৰৰ বাসিন্দা। পিছে বৰষুণৰ বতৰতে জৰুৰী বৈঠকত বহে আয়ুক্ত চক্ৰ বিষয়া। অহাৰ প্ৰতিপন্ন পাহাৰৰ বাসিন্দাক ঘৰ খালী কৰাৰ প্ৰস্তুতি। তাৰ মাজতে গুৱাহাটীৰ বশিষ্ঠত ভয়ংকৰ ভূমিস্খলনত কথম্পি প্ৰাণ ৰক্ষা পৰিল কেইবাজনো লোক। যোৱা নিশাৰ পৰা অহা মুখলধাৰ বৰষুণৰ ফলত বশিষ্ঠৰ যি বিজয়পুৰ অঞ্চল আছে, ভাৰ্বক পাঠক নামৰ লোকজনক সভাপতিৰ পৰা স্থানীয় লোকে কথমপিয়ে প্ৰাণ ৰক্ষা কৰিছে। তেখেতে এক প্ৰকাৰ মৃত্যুমুখতে পৰিলেহেঁতেন যদিহে স্থানীয় লোকে তেখেতে উদ্ধাৰ নকৰিলেহেঁতেন। তেখেতে সভাপতিত আছিলে। বশিষ্ঠত দুটাকৈ স্থানত ভাঙিল গাৰ্ডৱাল, ভঙাগড়ত এঘৰত খহিল পাহাৰৰ মাটি। চাওক এই ভিজুৱেলছ, দেখি এই বুকু কঁপি উঠা ভয়ানক ছবি। পাহাৰ খহি দেৱাল ভাঙি পৰিল দুটাকৈ বাসগৃহত। চলিত বাৰিষাৰ কেইটামান দিনৰ ভিতৰতে গুৱাহাটীত মৃত্যু হ'ল দুজনৰ, আহত হৈছে কেইবাজনো। মালিগাঁও, খাৰঘুলি, চানমাৰীকে ধৰি গুৱাহাটীৰ কেইবা ঠাইতো ঘটিল ভূমিস্খলন। লালগণেশত মৃত্যু কণমানিৰ, কটাহবাৰীত মৃত্যু এজন ছাত্ৰৰ। বিগত বাৰিষা কালত গুৱাহাটীতেই 11গৰাকীৰ প্ৰাণ গৈছিল ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগত। তাৰ মাজতে প্ৰশ্ন, কিয় 366টা ৰেড জ'নত বিয়াগুম প্ৰশাসনৰ নাই সুজৰীপৰ ব্যৱস্থা? 11খন পাহাৰত বিপদ ঘণ্টাক লৈ কি সজাগতাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে? বিপদৰ আগজাননীৰ সময়ত ৰহস্যজনকভাৱে মৌন কামৰূপ মহানগৰ জিলাৰ আয়ুক্তৰ কাৰ্যালয়? নে বিপদ গ'লেহে টোপনিৰ পৰা সাৰ পাব শীততাপ নিয়ন্ত্ৰিত কোঠাৰ ভিতৰত বহি নিৰীক্ষণৰ ভাও লোৱা শীৰ্ষ আমোলা বিষয়া? ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নেৰানেপেৰা বৰষুণত কোমল হৈ পৰিছে গুৱাহাটীৰ পাহাৰ। ভয়ংকৰ বিপদৰ আগজাননী পাই গভীৰ নিদ্ৰাত প্ৰশাসন। গুৱাহাটীৰ ঠায়ে ঠায়ে খহিয়ে আছে পাহাৰৰ ৰঙামাটি। ধাৰাসাৰ বৰষুণে ভয়ানক বিপদৰ আগজাননী দিছে ৰাজধানী গুৱাহাটী মহানগৰী। ধাৰাবাহিক বৰষুণৰ ফলত খহিছে গুৱাহাটীৰ সেউজীয়া পাহাৰ। গুৱাহাটীৰ ভিন্ন প্ৰান্তৰ পৰা আহিছে ভূমিস্খলনৰ খবৰ। যোৱা 4-5টা দিন ধৰি গুৱাহাটীত বৰষুণ অব্যাহত আছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰই যিটো তথ্য জনাইছে যে অহা আৰু 5-7টা দিন পৰ্যন্ত গুৱাহাটীত ধাৰাসাৰ বৰষুণ অব্যাহত থাকিব। তেনে সময়তে গুৱাহাটীৰ ইটো প্ৰান্তৰ পৰা সিটো প্ৰান্তলৈকে যিটো খবৰ আমি মালিগাঁৱত আমি যোৱাকালি খবৰ লাভ কৰিছিলোঁ আৰু দুটা দিন পূৰ্বে গুৱাহাটীৰ চানমাৰী, খাৰখুলি আদি বিভিন্ন প্ৰান্তৰ আমি খবৰ দৰ্শকসকলক জনাইছিলোঁ কিদৰে গুৱাহাটীৰ পাহাৰত বৰ্তমান এক প্ৰকাৰ বিপদ ঘণ্টা বাজিছে। প্ৰথমে চাওক এই বিপদজনক দৃশ্য, চাওক কিদৰে শূন্যতে ওলমি আছে বাসগৃহ। যেন ভয়ানক বিপৰ্যয়ৰ প্ৰাক্ষণত গুৱাহাটী চুলিৰ আগত প্ৰান্তলৈ বৰষুণ যাক কমাৰ যেন প্ৰাৰ্থনা পাহাৰৰ বাসিন্দা। পিছে বৰষুণৰ বতৰতে জৰুৰী বৈঠকত বহে আয়ুক্ত চক্ৰ বিষয়া। অহাৰ প্ৰতিপন্ন পাহাৰৰ বাসিন্দাক ঘৰ খালী কৰাৰ প্ৰস্তুতি। তাৰ মাজতে গুৱাহাটীৰ বশিষ্ঠত ভয়ংকৰ ভূমিস্খলনত কথম্পি প্ৰাণ ৰক্ষা পৰিল কেইবাজনো লোক। যোৱা নিশাৰ পৰা অহা মুখলধাৰ বৰষুণৰ ফলত বশিষ্ঠৰ যি বিজয়পুৰ অঞ্চল আছে, ভাৰ্বক পাঠক নামৰ লোকজনক সভাপতিৰ পৰা স্থানীয় লোকে কথমপিয়ে প্ৰাণ ৰক্ষা কৰিছে। তেখেতে এক প্ৰকাৰ মৃত্যুমুখতে পৰিলেহেঁতেন যদিহে স্থানীয় লোকে তেখেতে উদ্ধাৰ নকৰিলেহেঁতেন। তেখেতে সভাপতিত আছিলে। বশিষ্ঠত দুটাকৈ স্থানত ভাঙিল গাৰ্ডৱাল, ভঙাগড়ত এঘৰত খহিল পাহাৰৰ মাটি। চাওক এই ভিজুৱেলছ, দেখি এই বুকু কঁপি উঠা ভয়ানক ছবি। পাহাৰ খহি দেৱাল ভাঙি পৰিল দুটাকৈ বাসগৃহত। চলিত বাৰিষাৰ কেইটামান দিনৰ ভিতৰতে গুৱাহাটীত মৃত্যু হ'ল দুজনৰ, আহত হৈছে কেইবাজনো। মালিগাঁও, খাৰঘুলি, চানমাৰীকে ধৰি গুৱাহাটীৰ কেইবা ঠাইতো ঘটিল ভূমিস্খলন।
লালগণেশত মৃত্যু কণমানিৰ, কটাহবাৰীত মৃত্যু এজন ছাত্ৰৰ। বিগত বাৰিষা কালত গুৱাহাটীতে 11 গৰাকীৰ প্ৰাণ গৈছিল ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগত। তাৰ মাজতে প্ৰশ্ন, কিয় 366টা ৰেড জ'নত বিয়াগুম প্ৰশাসনৰ নাই সুজৰীপৰ ব্যৱস্থা? 11খন পাহাৰত বিপদ ঘণ্টাক লৈ কি সজাগতাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে? বিপদৰ আগজাননীৰ সময়ত ৰহস্যজনকভাৱে মৌন কামৰূপ মহানগৰ জিলাৰ আয়ুক্তৰ কাৰ্যালয়, নে বিপদ গ'লেহে টোপনিৰ পৰা সাৰ পাব শীততাপ নিয়ন্ত্ৰিত কোঠাৰ ভিতৰত বহি নিৰীক্ষণৰ ভাও লোৱা শীৰ্ষ আমোলা বিষয়া? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।